মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজিৰ এই ভিডিঅ'টোত অষ্টম শ্ৰেণীৰ হিন্দীৰ ছিকণ সমল দুয়ৰ যিখিনি প্ৰশ্ন কৰিবলৈ দিছিল এইখিনি আমি আলোচনা কৰিম ইয়াৰে যিখিনি অসমীয়াৰ প্ৰশ্ন তোমালোকক কৰিবলৈ দিছিল সেইখিনিৰ ভিডিঅ' মই আগতে আপলোড কৰিছোঁ যদিহে তোমালোকে চোৱা নাই কমেণ্ট কৰি সুধিবা অথবা ডেছক্ৰিপশ্যনতো লিংক দিয়া আছে ইয়াতে হিন্দীখনত চাবা সমল নম্বৰ দুইৰ এক নম্বৰটো দিয়া আছিল যে আঠ ভি কক্সাকে পাঁচ সংখ্যা এক ভাৰত হম কানছে পিয়াৰা হে শীৰ্শক গীত ক ধ্যান পূৰ্বক পঢ় প্ৰশ্ন উত্তৰ দম শ্ৰেণীৰ পাঠ নম্বৰ এক নম্বৰ পাঠটো যে আছিলে ভাৰত হমকো জান ছে প্যাৰাহে ভাৰত আমাৰ প্ৰাণতকৈও নিজৰ প্ৰাণতকৈও মৰমৰ এই গীতটোৰ আমাক ভালদৰে পঢ়িবলৈ দিছে মনোযোগীৰে আৰু ভালদৰে পঢ়াৰ পিছত আমাক তলত দিয়া প্ৰশ্নকেইটাৰ উত্তৰ পঢ়িবলৈ দিছে পোৱা নম্বৰটো দিয়া আছিল সমলখনত তোমালোকে চাই ল'বা ভাৰত কি কি চান হে ইয়াৰ উত্তৰটো এনেদৰে লিখিবা যে ভাৰত দুনীয়া কি চান হে সমালোখনত তোমালোকে লিখি লোৱা ভাৰত দুনিয়া কি চান হে স নম্বৰ দি আছিল ভাৰত কি ৰাজভাষা কিয়হে ইয়াৰ উত্তৰটো লিখিবা যে ভাৰত কি ৰাজভাষা হিন্দী হে দ নম্বৰ দি আছিল হিন্দুস্তানী কিছে কহতে হে হিন্দুস্তানী কাক কয় হিন্দুস্তানী বুলি কাক কয় উত্তৰটো এনেদৰে লিখিবা যে ভাৰত মে ৰহনে বালে ছবি ভাৰতীয় লোককো হিন্দুস্তানী গঢ় দিয়েহে ভাৰতত বাস কৰা প্ৰত্যেকজন ভাৰতীয় লোকক হিন্দুস্তানী বুলি কয় কাৰণ আমি ভাৰতত বাস কৰোঁ দহ নম্বৰ এতিয়া আছিল হিন্দুস্তানী কিস্কি ৰকচামে আপ্নি জান কোৰবান ঘৰেঙে হিন্দুস্তানী বা ভাৰতবাসীয়ে কাৰ ৰক্ষা কৰিবলৈ নিজৰ জীৱনটো ত্যাগ কৰিবলৈ পাৰে উত্তৰটো এনেদৰে লিখিবা যে হিন্দুস্তানী ভাৰত মা কি ৰগছামেজান বুৰবান হৰেঙে হিন্দুস্তানীসকলে ভাৰত মাৰ নিজৰ নিজৰ মাতৃভূমিত ৰক্ষা কৰিবৰ কাৰণে নিজৰ প্ৰাণটো টেগ কৰিবলৈ প্ৰস্তুত কাৰণ ভাৰত মাক ৰক্ষা কৰিলেহে আমি সুৰক্ষিত হৈ থাকিম বহুতেই প্ৰশ্নটোৰ উত্তৰ বেলেগকেও লিখিব পাৰে তোমালোকে যদিহে বিচৰা এনেদৰে লিখি ল'ব পাৰা এইকেইটা প্ৰশ্নৰ উত্তৰ তোমালোকে লিখি ল'বা

প নম্বৰ এতিয়া আছিল অসম ৰাজ্য ভাৰত কি কি দিছামে অৱস্থিত হে আমাৰ যিখন অসম ৰাজ্য আমি অসম ৰাজ্যত বাস কৰো এই অসম ৰাজ্যখন ভাৰতৰ কোনটো দিশত অৱস্থিত সুধিছে উত্তৰটো এনেদৰে লিখিবা যে অসম ৰাজ্য ভাৰত কি উত্তৰ পূৱ দিছামে অৱস্থিত হে আমাৰ অসম ৰাজ্যখন ভাৰতৰ উত্তৰ পূৱ দিশত অৱস্থিত বহুতে পূৰ্বোত্তৰ বুলিও লিখে আপোনালোকে এনেদৰে লিখিব পৰা যে অসম ৰাজ্য ভাৰত কি উত্তৰ পূৱ দিছামে অৱস্থিত হে নেক্সট খ নম্বৰ প্ৰশ্ন দিছিল যে মহাৰাষ্ট্ৰ কিছ দিছামে অৱস্থিত আহে মহাৰাষ্ট্ৰ কোনটো দিশত অৱস্থিত চাবা উত্তৰটো এনেদৰে লিখিব পাৰা যে মহাৰাষ্ট্ৰ পশ্চিম দিছামে অৱস্থিত হে তাৰপিছত গ নম্বৰ প্ৰশ্ন দিছিল যে পূৰ্বোত্তৰ কা প্ৰৱেশ দুৱাৰ কিছ চহৰকৈ কঢ়া যাতাহে পূৰ্বোত্তৰৰ প্ৰৱেশ দুৱাৰ উত্তৰ পূবৰ প্ৰৱেশ দুৱাৰ কোনখন চহৰক কোৱা উত্তৰ পূবত প্ৰৱেশ দুৱাৰ বুলি কোনখন চহৰত কোৱা হয় ইয়াৰ উত্তৰটো এনেদৰে লিখিবা যে পূৰ্বোত্তৰকা প্ৰৱেশ দুৱাৰ গুৱাহাটী চহৰক কঢ়া যোৱা হে উত্তৰ পূবৰ প্ৰৱেশ দুৱাৰ বুলি গুৱাহাটী চহৰক কোৱা হয় গতিকে কেইটা তোমালোকে লিখি লবা তাৰপিছত ভুৱ নম্বৰ দিয়া আছিল জন্মভূমি স্বৰ্গদী গৰিয়চী কা অৰ্থ বৰছে পুষ্ক লিখো ঔৰ চৰ্চা কৰ কি কবিতা কে শীৰ্ষে চাদতা হে ইয়া নেহি জন্মভূমি স্বৰ্গতপী গৰিয়েখী এই বাক্যটোৰ অৰ্থ আমাক জ্যেষ্ঠ জনক সঠি লিখিবলৈ দিছে আৰু চৰ্চা কৰিবলৈ দিছে যে কবিতাটোৰ শীৰ্ষকৰ সৈতে ইয়াৰ সমানতা আছে নে নাই এনেদৰে শ্বৰ্ট কৰি লিখিব পৰা যে জননী জন্মভূমিশ্বৰ স্বৰ্গতপী গৰিয়েচীকা অৰ্থ জননী আৰু জন্মভূমি স্বৰ্গছেভি শ্ৰেষ্ঠ সতিহে ইয়াৰ সংস্কৃতি প্ৰচিত কভাৱত হে আৰু তাৰপিছত লিখিবা কবিতা শীৰ্ষে চাদি সেই বহুদৰে বেলেগ বেলেগ হ'ব পাৰে তোমালোকে যিটো ভালদৰে তেনেদৰে লিখিবা তিনি নম্বৰটো চাবা সমালোখনত গলত গঠনকে চামনে ক্ৰছ চিন লগাও ছহী গঠন মানে যিটো তলত কেইটামান বাক্য দি আছিলে যিটো বাক্য শুদ্ধ সেই শুদ্ধ বাক্যটোত আমাক শুদ্ধ চিন দিবলৈ দিছে আৰু যিটো বাক্য গলত গলত মানে হৈছে ভুল যিটো বাক্য ভুল আছে সেই বাক্যটোত আমাক পুৰঞ্চিন বা প্ৰশ্বিন দিবলৈ দিছে প্ৰ নম্বৰ বাক্য দি আছিল ভাৰত দুনিয়া কা গৌৰৱ হে ভাৰত দুনিয়াৰ ভিতৰতে গৌৰৱ বাক্যটো হ'ব শুদ্ধ বাক্যটো শুদ্ধ হ'ব প্ৰ নম্বৰ দিছিল হম সৱ ভাৰতবাসী এক হে এই বাক্যটো হ'ব শুদ্ধ আমি সকলো ভাৰতবাসী নম্বৰ দিছিল ভাৰত মে এক হি ভাষা বুলি জাতি হে ভাৰত এটাই ভাষা কোৱা হয় নেকি ভাৰতবৰ্ষত এটাই ভাষা কোৱা হয় বুলি বাক্যটোত কৈছে কিন্তু চোৱা ভাৰতবৰ্ষত বহু ঠাইত বিভিন্ন ধৰণৰ ভাষা কয় কিছুমানে হিন্দী অসমীয়া বেংগলী বিভিন্ন ধৰণৰ ভাষা আছে গতিকে এই বাক্যটো হ'ব অশুদ্ধ কাৰণ প্ৰত্যেকেই বেলেগ বেলেগ ঠাই বেলেগ বেলেগ ভাষা কোৱা দেখিবলৈ পোৱা যায় কৰ্শটো হ'ব অশুদ্ধ গ নম্বৰটো হ'ব অশুদ্ধ গ নম্বৰ দিছিল চবকে লি আপোনাৰ দেশ জানছে পিয়াৰাহে এই বাক্যটো অশুদ্ধ সকলোৰে বাবে নিজৰ দেশখন নিজৰ প্ৰাণতকৈও মৰমৰ গতিকে ইয়াৰে এটাই শুদ্ধ পালোঁ গ নম্বৰটো বাকী ক খ আৰু ঘ এই তিনিটা শুদ্ধ নেক্সট চাৰি নম্বৰ প্ৰশ্ন দিয়া আছিল যে আও হম কোচ ভাষা ঔৱং ভাষায়ে বুলি জানি পালে কোচ ৰাজৌকে নাম লিখে আহা আমি কিছুমান মিলাবলৈ দিছে চাৰি নম্বৰ প্ৰশ্নটোত মই উত্তৰটো তোমালোকক কৰি দিছো তোমালোকে কিতাপখনত চাই মিলাই ল'বা সমলখনত চাই মিলাই ল'বা ইয়াতে কি কৈছে যে কিছুমান ভাষাৰ নাম দিয়া আছে যেনে অসমীয়া মৰাঠী পঞ্জাৱী আৰু তামিল আৰু ক'ত কি ভাষা কোৱা হয় ইয়াতে আমাক খেলি মেলি কৰি দিয়া আছিল সমৰখনত আমাক শুদ্ধ উত্তৰটো মিলাবলৈ দিছে যেনে দিয়া আছিল অসম মহাৰাষ্ট্ৰ পঞ্জাৱ আৰু তামিলনাডু গতিকে আমি জানোৱেই অসমীয়াসকলে কি ভাষা কয় অসমত কি ভাষা কয় অসমীয়া ভাষা ঠিক তেনেদৰে মৰাঠী মহাৰাষ্ট্ৰত মৰাঠী পঞ্জাৱত পাঞ্জাৱী তামিলনাডুত তামিল ভাষা কোৱা হয় গতিকে এইকেইটা এনেদৰে তোমালোকে মিলাই ল'বা পাঁচ নম্বৰ দিয়া হৈছিল আগৰ শব্দকো পঢ়ে ঔৰকে অৰ্থ অৰ্থকে চাদ মিলান কৰে শব্দকেইটা আমাক দিয়া আছিল শব্দকেইটা আমাক ভালদৰে পঢ়িবলৈ দিছে আৰু তাৰ যিটো অৰ্থ সেই অৰ্থটোৰ লগত আমাক মিলাবলৈ দিছিল শব্দবিলাক আমাক দিয়া আছিল জান নিয়াৰা গুলি চান কুৰবান বতন প্ৰাণ নিৰালা বগিচা গৌৰৱ বলিদান আৰু স্বদেশ দিয়া আছিল এই শব্দকেইটা প্ৰথমতে ভালদৰে পঢ়ি চাই অৰ্থ আছে সময় অৰ্থ তোমালোকক বুজি চাবলৈ দিছে আৰু তাৰ পিছত মিলাবলৈ দিছে উত্তৰটো মই কৈ দিছো তোমালোকৰ জানটো হব প্ৰাণ জানটো মিলাই দিবা প্ৰাণত নিয়াৰা নিয়াৰা হব নিৰালা নিয়াৰা নিৰালা ঠিক তেনেদৰে গুলিষ্টা গুলিষ্টাটো লিখিবা বগিচা চান চান মানে হৈছে গৌৰৱ চানটো হব গৌৰৱ কোৰবান লিখিব পৰা বলিদান বটনটো হব স্বদেশ এইকেইটা তোমালোকে মিলাই ল'বা ছয় নম্বৰ প্ৰশ্ন দিছিল যে ভাৰত মহান দেশ হে য়িট কৰ্তেশ পাঁচ বাক্য লিখো ভাৰতখন মহান দেশ ইয়াৰ বিষয়ে মানুহক পাঁচটা বাক্যটো মানুহক লিখিবলৈ দিছে এই বাক্যটো প্ৰমাণ কৰিবলৈ তোমালোকক পাঁচটা বাক্য লিখিবলৈ দিছে ইয়াৰ উত্তৰটো সকলোৰে বেলেগ বেলেগ হব পাৰে তোমালোকে যদিহে বিচৰা এনেদৰে লিখিব পৰা উত্তৰটো এনেদৰে লিখিব যে মেৰা ভাৰত দেশ এক মহান দেশহে মেৰা ভাৰত কা নাম সম্পূৰ্ণ বিশ্ব में गौर की बात है मेरा देश परंपरा वीरता संस्कृति या यु कहे भौगोलिक तथ्यों भी परिस्थिति में महान है आज पूरे विश्व में भारत देश को अपनी संस्कृति और विविधता के लिए जाना जाता है भारत देश केवल नाम का ही महान नहीं है बल्कि इस देश के मिट्टी का महानता सबसे अलग है भारत दुनिया के सबसे बड़े देशों के छत्वे नंबर पर आता है और अगर हम जनसंख्या की बात এইটো সমৰা চিনি বা দুচৰা স্থানহে গতিকে আজিৰ ভিডিঅ'ত ইমানে যদিহে ভিডিঅ'টো ভাল পাইছোঁ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা আৰু ইয়াৰ যিখিনি বিজ্ঞান সমাজ বিজ্ঞান আদিৰ ভিডিঅ' যদিহে তোমালোকক লাগে ডেছক্ৰিপশ্যনত হোৱাটছআপ নম্বৰ দিয়া আছে তাত ক্লিক কৰি তোমালোকে তাৰ পৰা নম্বৰটো লৈ তোমালোকে মোক সুধিব পাৰিবা